শঙ্কৰ এজনৰ আদৰ্শৰ মিলন আজিও জীয়াই আছে অসমত। শঙ্কৰ এজনৰ পীৰৰ মিলাপ্ৰীতিৰ আদৰ্শৰ বাস্তৱ ছবি যেন দাঙি ধৰে হিন্দু মুছলমান কিছুমান কাৰ্যই। তেনে এক পৰিৱেশ দেখা গৈছে বৰপেটা জিলাৰ বৰপেটা ৰোড আৰক্ষী থানাৰ অন্তৰ্গত ডুমুনি গাঁৱত। ডুমুনি গাঁৱৰ অমল দাসৰ পুত্ৰ বকুল দাস নামৰ 25 বছৰীয়া এজন যুৱক অকাল মৃত্যুত অন্তিম সৎকাৰ কৰিলে মুছলমান সম্প্ৰদায়ৰ লোকে। স্থানীয় লোকৰ পৰা জানিব অনুযায়ী গাঁওখনত উৰিয়া সম্প্ৰদায়ৰ দুটা পৰিয়ালেই আছিল। কেৱল ধৰ্মীয় সংখ্যালঘু অঞ্চলৰ সচেতন বাসিন্দাই দাঙি ধৰিলে এই মিলন ভূমিৰ বাস্তৱ নিদৰ্শন। ডুমুনি গাঁৱৰ সচেতন ব্যক্তি আনোৱাৰ হুছেইন সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ প্ৰতিটো প্ৰান্তৰ লোকসকলে গঢ়ি তোলক এনেকুৱা আদৰ্শ যাৰ জৰিয়তে নিপাত যাওক সাম্প্ৰদায়িকতা। এই বিষয়ে মই এইটোৱে মানে কওঁ যে ডুমুনি গাঁৱত আচলতে এটা আমাৰ ডাঙৰ নিদৰ্শন, য'ত মাত্ৰ দুটা ফেমিলি আছে, উৰিয়া উৰিয়া সম্প্ৰদায়ৰ হয় আৰু নেপালী সম্প্ৰদায়ৰ মানে দুটা পৰিয়াল আছে লগতে, আৰু গাঁৱৰ কমপ্লিট মানুহ মুছলমান মানুহ আৰু বঙালী হিন্দু মানুহ আছে অলপ দূৰত। হাঁ, সেই হিচাপে এই ল'ৰাটো গকুল মানে দাস নাম হয়, তেওঁৰ দেউতাকৰ নাম আছিল অমল দাস। অমল দাস আগতে ঢুকাইছে, এতিয়া তেওঁৰ লগত এই ল'ৰাটো আৰু তেওঁৰ মাকজনী আছিল, কিন্তু আজি কিছুদিন হ'ল অসুখ। হাঁ, সেই হিচাপে গাঁৱৰ মানে সকলোৱে মিলি আমাৰ মুছলমান সম্প্ৰদায়ৰ মানুহ মিলি ট্ৰিটমেণ্ট কৰা হৈছিল, কিন্তু ওপৰৱালাৰ ইচ্ছা আজি ৰাতিপুৱা তেওঁ ঢুকাইছে। আৰু ইয়াতে আমি তেওঁৰ মানে অন্তিম সৎকাৰৰ কাৰণে যিমান মানুহ ইয়াত উপস্থিত হৈছোঁ তাৰে মানে 90 শতাংশ মানুহ হৈছে মুছলমান মানুহ। আৰু সকলোৱে আপোনালোকে দেখিব পাৰিব যে ইয়াতে যিমান মানুহ আছে সব মানে মিলি এই ল'ৰাটোৰ অন্তিম সৎকাৰ কৰা হৈ আছে। আৰু অদূৰ ভৱিষ্যতেও মানে এই পৰিয়ালক মানে সহায় সহযোগিতা কৰাৰ কাৰণে আমাৰ ডুমুনি গাঁৱৰ মই মুখিয়াল হিচাপে সকলোকে আহ্বান জনাম। তেওঁৰ মাক মানে এতিয়া বিধৱা মাক, তেওঁৰ কোনেও নাই, যাতে সকলোৱে তেওঁক মানে এই মানে এই ল'ৰাটোৰ গকুল দাসৰ মাকজনীক যাতে সহায়ৰ হাত আগবঢ়ায় তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ। আপোনাৰ আহ্বান এটা কি থাকিব যে এই সময়ত বহুতে গালি দিব বিচাৰে বা সাম্প্ৰদায়িক এটা পৰিৱেশ থকা বুলি? না, এইটো মানে সাম্প্ৰদায়িক যিটো নিদৰ্শন এই বস্তুটো আজি নহয়, আমাৰ যুগ যুগান্তৰভাৱে আমাৰ ডুমুনি গাঁৱত বিশেষ কৰি ইয়াতে মানে বাহিৰৰ পৰা মানুহে গম নাপায়, কিন্তু ভিতৰত আহিলে গম পাব। য'ত ইমান দেশত আজি মানে আজি নানান ধৰণৰ মানে সাম্প্ৰদায়িক সংঘৰ্ষ হৈ আছে, সেই ক্ষেত্ৰত ডুমুনি গাঁৱত মাত্ৰ মই কৈছোঁ যে দুটা ফেমিলি, দুটা পৰিয়াল মানে ভাই ককাক হিচাপে দুটা পৰিয়াল উৰিয়া সম্প্ৰদায়ৰ হয়, আৰু লগতে মানে দুইগিৰি নেপালী সম্প্ৰদায়ৰ মানুহ হয়, আৰু গাঁওখনত মানে সামান্য পৰিমাণে দুই এক ঘৰ বঙালী হিন্দু মানুহ ওচৰে পাজৰে আছে, য'ত মানে কি 99% মানে মুছলমান মানুহ হয়, 1%ে অন্যান্য সম্প্ৰদায়ৰ মানুহ হয়। সেই ক্ষেত্ৰত আজি আমি ইমান বছৰ মানে মোৰ আটাৰ দিনৰ পৰা দেউতাৰ দিনৰ পৰা আজিৰ তাৰিখে আমি আহিছোঁ, শান্তি সম্প্ৰীতি বজাই আমি ৰাখিছোঁ, আৰু সকলোকে আমি আহ্বান জনাইছোঁ যে আমি যদি এনেকুৱা শান্তি সম্প্ৰীতি বজাই এজন উৰিয়া সম্প্ৰদায়ৰ হিন্দু ল'ৰাৰ অন্তিম সৎকাৰৰ কাৰণে আমি মুছলমান সম্প্ৰদায়ৰ সকলো মানুহ ইয়াতে আগবাঢ়ি আহিছোঁ, আৰু অন্যান্য সম্প্ৰদায়ৰ মানে মানুহ ইয়াতে উপস্থিত আহিছে, তে এই ইয়াৰ দ্বাৰা আমি বাৰ্তা দিব বিচাৰিছোঁ যে শান্তি সম্প্ৰীতি বা মানে সাম্প্ৰদায়িক নিদৰ্শনটো আমাৰ গাঁৱৰ পৰা বাহিৰৰ মানুহ শিকিব লাগে। এইটো আমাৰ আহ্বান যে এই দিনত আজি গোটেই ভাৰতবৰ্ষত যেনেকুৱা আজি মানে এই সাম্প্ৰদায়িক সংঘৰ্ষবিলাক হৈ আছে, আজি হিন্দু মুছলমানৰ ৰাজনীতি হৈ আছে, কিন্তু আজি আমাৰ গাঁৱত এইটো আমি নিদৰ্শন দাঙি ধৰিছোঁ, আৰু অহা দিনতো আমি এইটো আমি মানে বৰকৰাৰ ৰাখিম। এই আৰু ইয়াৰ দ্বাৰা মানে সকলোকে মানে আহ্বান জনাইছোঁ যাতে য'ত যেনেকৈ সংখ্যালঘু সম্প্ৰদায়ৰ মানুহ আছে, সংখ্যালঘু অৰ্থাৎ আজি ইয়াতে এই উৰিয়া সম্প্ৰদায়ৰ মানে ব্যুরো রিপোর্ট নিউজ নেস্ট। দ্য ইমপ্লিমেন্টেশন অফ সায়েন্স এন্ড টেকনোলজি ইজ আ ব্লেসিং ফর দি এন্টায়ার ইউনিভার্স ইন 21st সেঞ্চুরি। এট দিস টাইম ব্রহ্মপুত্র কলেজ গুয়াহাটি অফারিং বিএসসি নার্সিং।
and BSc Medical Lab Technology under Srimanta Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest, we are unstoppable.